হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আপোনালোকৰ সকলো ভালে আছে? ময়ো ভালে আছোঁ। মই নিজৰা আকৌ আহিলোঁ অথৰবেন নিজৰা ব্লগ চেনেলটোলৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ। আৰু এতিয়া মই কিবা এটা ৰেচিপি বনাম আৰু সেই ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। এতিয়া আবেলি টাইম, আবেলি টাইমত এইবিলাক খাই খুব ভাল লাগে আৰু আমি খুব এইবিলাক বস্তু বাহিৰতে খাওঁ। আজি ভাবিলোঁ ঘৰতে বনাওঁ, কেনেকৈ বনাইছোঁ, কি কি দিছোঁ, কি কৰিছোঁ, সবখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু জনাব কেনেকুৱা হৈছে। এতিয়া মই ৰেচিপিটো ষ্টাৰ্ট কৰোঁ আৰু আপোনালোকে চাই থাকক। মই বনলেছ চিকেন অকণমান এনেকৈ টুকুৰা টুকুৰকৈ কাটি লৈছোঁ, সৰু সৰুকৈ পিচবিলাক এনেকৈ কাটি ধুই মেলি এনেকৈ লৈ লৈছোঁ। এতিয়া ইয়াতে মই আদা নহৰু পেষ্টটো ইয়াতে দি দিম, গোটেইখিনি মছলা ইয়াতে দি দিম, ধনিয়া, জিৰা পাউডাৰ, গৰম মছলা আৰু আপোনাৰ ব্লেক পেপাৰ, ৰেড চিলি, গোটেইখিনি আমি ইয়াতে এনেকৈ দি দিম। এতিয়া তাৰে পিছত নিমখ, হালধি সকলোখিনি আমি ইয়াতে এতিয়া দি দিম। হালধি নিমখ গোটেই দি দিছোঁ। এতিয়া অকণমান মিঠাতেলো ইয়াতে মই এনেকৈ দি দিম। এইখিনি এতিয়া মই ধুনীয়াকৈ সানিম, এইখিনি মছলাখিনি যাতে মাংসখিনিত লাগি যায়, ধুনীয়াকৈ মিক্স হৈ যায় গোটেইখিনি বস্তু। সেইকাৰণে এইখিনি এতিয়া এনেকৈ সানি মই 15 মিনিট 20 মিনিটমান ঢাকি থৈ দিছোঁ। আৰু এতিয়া ৰেচিপিটো বনাবলৈ মই এটা লৈছোঁ কেপচিকাম আৰু দুটা পিঁয়াজ লৈছোঁ। এইখিনি এতিয়া মই এনেকৈ কাটি লৈছোঁ, পিঁয়াজটো এৰাই লৈছোঁ আৰু কেপচিকামটো সৰুকৈ কাটি লৈছোঁ। আৰু মই এনেকৈ 6-7ডালমান ষ্টিক লৈছোঁ, বাঁহৰে ঘৰতে কাটি লৈছোঁ। এতিয়া এইবিলাক কিনি আনিব ক'ত পাৰিম আৰু ন, সেইকাৰণে ঘৰতে কাটি লৈছোঁ। তাৰে পিছত এতিয়া মই চিকেনখিনি, কেপচিকাম আৰু পিঁয়াজখিনিও মই ইয়াতে এড কৰি দিম। এতিয়া গোটেইখিনি দি দিছোঁ ইয়াতে। এতিয়া এইখিনিও মই ধুনীয়াকৈ সানিম যাতে মছলাখিনি কেপচিকাম আৰু পিঁয়াজখিনিত লাগি যায় ধুনীয়াকৈ। তাৰপিছত মই ষ্টিক যে বনাই থৈছিলোঁ তাত মই ধুনীয়াকৈ সোমাই সোমাই এনেকৈ লৈছোঁ, চিকেন, কেপচিকাম, পিঁয়াজ ধুনীয়াকৈ সোমাই লৈছোঁ। ষ্টিক চিকেন বনাম বুলি ভাবিছিলোঁ আজি, সেইকাৰণে গোটেইখিনি এনেকৈ বনাইছোঁ। কেইডালমান ষ্টিক অলপ সৰু সৰু হৈছে আৰু কেইডালমান দীঘল দীঘলো হৈছে। 3 পিচ 4 পিচকৈ চিকেন ভৰাই দিছোঁ, কেপচিকাম এনেকৈ ভৰাই, চাওকচোন ইমান ধুনীয়া হৈছে না দেখাত। এতিয়া এইখিনি মই এনেকৈ থৈ দিছোঁ। এতিয়া মই বহাই দিলোঁ টাৱাখন, আকৌ ইয়াতে দি দিলোঁ ৰিফাইন। টাৱাখন অকণমান সৰু হৈছে তথাপিতো ঘৰতে এনেকৈ বনাইছোঁ। এয়া চাওক যে এইখিনি মই দুডাল দুডালকৈ এনেকৈ ভাজিছোঁ। চাওক এনেকৈ মই গোটেইখিনি ভাজি মই ইয়াতে সজাই লৈছোঁ, কি ধুনীয়া হৈছে ন দেখিব। কেনেকুৱা হৈছে? কেনেকুৱা? কেনেকুৱা? মজা? কেনেকুৱা?